হাগ্রাঙ্গায় অশান্তির মহারাজ আছিল, যে কেবলমাত্র অশান্তি সৃষ্টি করেছিল। আমি এই অশান্তির পৰা মানুহক মুক্ত করে পেলায় আজি শান্তি প্রতিষ্ঠা করব পাৰিছো। বড় সকল আদিবাসী গাঁৱত আহিব পৰা হৈছে, আদিবাসী গাঁৱত বড় সকল যাব পৰা হৈছে, সেইবোৰ আমি হেত কৰিবলৈ বা মানে নোহোৱা কৰিবলৈ সক্ষম হম বুলি আমি সকলোৱে আশা কৰিছিলো। বৰঞ্চ আমি যিখিনি আশা কৰিছো তাৰ বিৰুদ্ধে হাগ্ৰামা ডাঙৰীয়াই আমাক ব্ৰিটিছ পলিচি, যাক আমি ইংলিছ পলিচি ক'লে কয়, কিছ এণ্ড কিপ পলিচি, আগফালে চুমা কৰে পিছফালে গুলিয়াই দিয়ে, কি কয় গুৰিয়াই দিয়ে, কিক মাৰি দিয়ে, লেং মাৰি দিয়ে ঘোঁৰাৰ নিচিনাকে ফটককে। তাৰমানে আপুনি এটা কথা চিন্তা কৰিব, আজি যদি আমি বি পি এফৰ কথা কওঁ, আমাৰ 99.99% আদিবাসীসকলে বি পি এফক ভোট দিছিল, নহয় 99.99, চাগে 0.01 কাকবাক দিয়া হৈছিল। অৰ্থাৎ এটা কথাত আমি স্পষ্ট ক'ব পাৰি যে আদিবাসীসকল বি পি এফৰ সাফল্য আছিল। এজন মানুহ সফল নোহোৱাকে যেনেকে জীয়াই থাকিব নোৱাৰে, ঠিক তেনেকে পলিটিকেলিও আমাৰ হেৰি নোহোৱাকে, আদিবাসী নোহোৱাকৈ বি পি এফে কিন্তু জীয়াই থকাটো ইমান কি কয় সহজ নাছিল। যাৰ ফলত যেতিয়া আমাৰ আদিবাসীসকল বি পি এফৰ পৰা আঁতৰি গ'ল, তেতিয়া বি পি এফৰ দশা আহি গ'ল, বিপদ আহি গ'ল, আৰু তেওঁলোকৰ যিটো দুৰন্দৰভাৱে আমাৰ কি কেন কিছ পলিচিৰে শাসন কৰি আছিল, ইয়াৰ পৰা তেওঁলোকে উপৰি গ'ল। কিন্তু আমাৰ চৰকাৰে সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত, আপোনালোকে ক'ব বিচাৰিব পাৰে প্ৰমোদ বড়োৱে আমাক কি দিছে, হয় আমি তেনেকে গামছা কাকো দিয়া নাই, আমি দখনা দিয়া নাই, খুন্দুম দিয়া নাই, আঁঠুৱা দিয়া নাই, ছাতি দিয়া নাই, কম্বল দিয়া নাই, আমি কিন্তু আপোনাৰ জীৱনৰ সুৰক্ষা দিছো। হাগ্ৰাঙ্গায় অশান্তিৰ মহাৰাজ আছিল, যি কেৱলমাত্ৰ অশান্তিয়ে সৃষ্টি কৰিছিল। আমি এই অশান্তিৰ পৰা মানুহক মুক্ত কৰি পেলাই আজি শান্তি প্ৰতিষ্ঠা কৰিব পাৰিছো। বড়োসকল আদিবাসী গাঁৱত আহিব পৰা হৈছে, আদিবাসী গাঁৱত বড়োসকল যাব পৰা হৈছে, একেখন গীৰ্জাতে আমি প্ৰাৰ্থনা কৰিব পাৰিছো, একেখন মন্দিৰত আমি মানে কি কয় ঈশ্বৰক আৰাধনা কৰিব পাৰিছো, একেখন হাট বজাৰত আমি আজিকালি হাঁহি মুখেৰে ৰাতিপুৱাৰ পৰা গধূলি ৰাতি 1-2 আমি নাচ গান কৰি পেলাই আমাৰ যিখিনি সংস্কৃতি, এই সংস্কৃতিখিনি আমি প্ৰদৰ্শন কৰিব পাৰিছো। গতিকে ইয়াৰ পৰা আৰু কি লাগে, আমাৰ ল'ৰা ছোৱালী স্কুলত যাওঁতে ই কলেজৰ পৰা আজি আকৌ ঘূৰি আহিব পাৰিবনে নাই, সেইটো আমাৰ সন্দেহ জাগিছে। কিন্তু আজিতো নাই, শান্তি হোৱাৰ লগে লগে আমি সকলোৱে উদংভাৱে মুকলিভাৱে আমি ঘূৰা ফুৰা কৰিব পাৰিছো, আমাৰ কাম বন আমি কৰিব পাৰিছো। এটা কথা যদি আমি কওঁ, আমাৰ মাজত যেনেকে বড়ো অনাবড়ো পলিটিকেল পাৰ্টি সৃষ্টি কৰি পেলাই আমাক ডিভাইড কৰি বিভাজন কৰিলে, আৰু সেই বিভাজন হোৱাৰ লগে লগে আমাৰ যিখিনি ডেভেলপমেণ্ট হ'ব লাগিছিলে, উন্নতি হ'ব লাগিছিলে, এইখিনি কিন্তু আমি আগবাঢ়িব পৰা নাই। এটা কথাত যদি কয়, আমি হাগ্ৰামা আৰু তেওঁৰ কোম্পানীক মাথা নোহোৱা কেকৰা বুলি ক'ব লাগিব। বড়ো বড়ো চান্তালীবিলাক কেকৰা বহুত খায় চিন্তা, আৰু কেকৰাটোৰ কিন্তু 10 হাত আছে, হাত ভৰি, কিন্তু মাথা নাই। হাগ্ৰামো তেনেকুৱা কেকৰা, ঠিক আছে। আপুনি যদি এটা বাল্টিঙত 20 কেকৰা ৰাখি দিয়ে, কেকৰা এটাই উঠিব বিচাৰিব, আন এটা কেকৰাই ধৰি ৰাখিব, 2 কেকৰা উঠিব বিচাৰিব, আন 2 কেকৰাই ধৰি ৰাখিব। তাৰমানে হাগ্ৰামায়ে বি পি এফে এই মাথা নোহোৱা কেকৰাবিলাকে বড়োকো উঠিবলৈ দিয়া নাছিল, আদিবাসীকো উঠিবলৈ দিয়া নাছিল, ৰাজবংশীকো উঠিবলৈ দিয়া নাছিল,
কোনো জাতি জনগোষ্ঠীকে উঠিবলৈ দিয়া নাছিল। ইভেন 9, 10, 11, 12ৰ পৰা আমাৰ ল'ৰা ছোৱালীক শিক্ষা নিদি পেলাই তেওঁলোকক এণ্টি ছ'চিয়েল এলিমেণ্টবোৰক ইনভল্ভ কৰাই পেলাই ধ্বংস কৰিছিল আমাৰ জাতিবিলাকক। বছৰত 335 দিন আছে, 65 দিন আছে, 365 দিন মেলা কৰিছিল, মদ ভাং জোৱা ড্ৰাগছ উল্টা পাল্টা। কিন্তু আমাৰ দিনতে এনেকুৱা নহয়। শিক্ষা অলপ আগতে আমাৰ আমাৰ লিডাৰসকলৰ লগত আমি আলোচনা কৰিছোঁ, পাণ্ঠে কমে তাত বহিছো, তাত আমি আলোচনা কৰিছোঁ, আমাৰ বড়োসকল আমাৰ আদিবাসীসকল কিয় আজি উন্নতিৰ পথত যাব পৰা নাই? স্বাধীনতা হোৱাৰ 75 বছৰ পাৰ হোৱাৰ পাছতো আমাৰ মানুহবিলাকে আজিলৈকে প্লাষ্টিকৰ ঘৰ সাজি পেলাই থাকিবলৈ পাৰিছে। কিয়? আমি জন্তু নেকি? আমিতো জন্তু নহয়। সেইবোৰ চব প্লাষ্টিকৰ ঘৰ সাজি আছে, কিমান দুৰ্ভাগ্যজনক। এইটোৰ পৰা যদি আমি মুক্ত হ'ব বিচাৰোঁ, আমি পৰিৱৰ্তনশীলভাৱে বিকল্প ৰাস্তা বিচাৰিব লাগিব। আৰু সেই বিকল্প ৰাস্তাটো আমাৰ সন্মানীয় প্ৰমোদ বৰ ডাঙৰীয়াৰ নেতৃত্বত UPPL, BJP, GSP চৰকাৰৰ বাহিৰে আন কোনো নাই। আৰু সেইটোকে আমাৰ মৌলিক অধিকাৰ বুলি কৈছে। মৌলিক অধিকাৰ কি? দৈনন্দিন জীৱনৰ এসাঁজ ভাত, দৈনন্দিন জীৱনৰ মানুহ হিচাপে জীয়াই থাকিবলৈ সাজ পাৰ, পিন্ধা উৰা, দৈনন্দিন জীৱনৰ জীয়াই থাকিবৰ কাৰণে এডোখৰ মাটি, এটা ঘৰ, সেইবোৰৰ পৰা আমি বঞ্চিত হৈ আহিছো। তাৰ কাৰণে সন্মানীয় চিফ মিনিষ্টাৰ ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্দেশ দিলে যে আমাৰ চৰকাৰক সন্মানীয় প্ৰমোদ বৰ ডাঙৰীয়াৰ নেতৃত্বত BTC থকা 35 লক্ষ মানুহৰে কোনো এঘৰৰে ৰেচন কাৰ্ড নোহোৱাকৈ থাকিব নালাগে, আৰু কোনো যেন ভোকত থাকি পেলাই ভুগিব নালাগে। এটা কথা কৈছো, আই মাতৃসকল, আমাৰ পিতৃসকল, দাদা ভাইসকল সকলোৱে আছে, আজি অসম চৰকাৰে আপুনি যদি এখন ৰেচন কাৰ্ড লয়, ৰেচন কাৰ্ড তাৰ কাৰণে ল'ব বিচাৰিছো, আজি ধৰি লওক আমাৰ বাইদেউৱে সজল ডাঙৰীয়া MCLA ক'ব, সজল দা আপোনাক ভোট দিছোঁ, মোৰ বেমাৰ হৈছে, মোক 2000 টকা দিয়ক। মই বোলো অপাৰেশ্যন যাব লাগে, মোক 20,000 টকা দিয়ক। মই বোলে মোৰ কিডনিটো চেঞ্জ কৰিব লাগে, মোক 5,00,000 টকা দিয়ক। আমি কৰ পৰা দিম? কিন্তু বিনা পইচাত আপোনাক ৰেচন কাৰ্ড দিবলৈ গৈ আছে। সেই ৰেচন কাৰ্ড যদি আপুনি লয়, আমাৰ চৰকাৰৰ যিখিনি সুবিধা, এই সুবিধাৰ বা ৰেচন কাৰ্ডৰ দ্বাৰাই 35টা বেমাৰৰ পৰা আপুনি মুক্ত পাবলৈ গৈ আছে। যদি ৰেচন কাৰ্ডটো থাকে, আপুনি কিডনি ট্ৰেন্সপ্লান্ট কৰিবলৈ সমস্যা নাই, আপোনাৰ কেঞ্চাৰ হৈছে সমস্যা নাই, আপোনাৰ ডাঙৰ ডাঙৰ ব্ৰেইন টিউমাৰ হৈছে সমস্যা নাই, আপোনাৰ কিবা এটা অপাৰেশ্যন কৰিব লাগে সমস্যা নাই, ৰেচন কাৰ্ডটো দেখুৱাই দিলে আপুনি 5,00,000 টকাত ট্ৰিটমেণ্ট পাই যাব বিনা পইচাত। আৰু কি লাগে আমাক? আমি সজলদাৰ ওচৰত কিয় আহিব লাগে? আমাৰ ৰেচন কাৰ্ড আছে, ভাৰত চৰকাৰে দিছে সেই ৰেচন কাৰ্ডটো, সেই ৰেচন কাৰ্ডটো আমি হস্পিটেলত দেখুৱাই পেলাই আমি চেকআপটো কৰিব পাৰোঁ বা ট্ৰিটমেণ্টটো কৰিব পাৰোঁ বা অপাৰেশ্যনটো কৰিব পাৰে। মই জাষ্ট সহজ কথাখিনি ক'লোঁ, বাকী কথা আমাৰ সজল দায়ে ক'ব, আমাৰ অফিচাৰসকল আহিছে, অলপমান বুজাই দিলা হ'ল কেনেকৈ আমি আজি ৰেচন কাৰ্ডটো এণ্ট্ৰি কৰিব লাগে, আজি কেনেকৈ কাৰ কাৰণে আহিটো ফৰ্মটো। এইখন আমাৰ কি VCDC আছিলে, বেচমৰি VCDC, বড়োই হওক, চৌকালে হওক, আদিবাসী হওক, যি জাতি জনগোষ্ঠীয়ে নহওক, ৰেচন কাৰ্ড নথকা আমি মুক্ত হ'ব লাগিব। কিন্তু এটা কথা দেই, সেইদিনাখন এটা খুব দুৰ্ভাগ্যজনক কথা ওলালে বাক্সাত, এই আমাৰ প্ৰমোদ বড়োৱে দিয়া, আমাৰ ফেৰেংগাই দিয়া, আমাৰ উইলছনে দিয়া মাটিটো আমাক নালাগে, আমাৰ চৰকাৰ BPF আহিলে আমি মাটিটো লৈ লওঁ, আমাৰ চৰকাৰ নাহিলে আমি ৰেচন কাৰ্ড নলম বুলি ক'ব নালাগে, একে জাম্বাজাম্বি হৈ যাব নহ'লে। হা, ৰেচন কাৰ্ডটো আপোনাৰ কাৰণে দিছোঁ, আমি পাৰ্টিৰ পাৰ্টি হিচাপত চোৱা নাই, আপুনি আমাৰ মানুহ, আপুনি কাক কি কৰিছে আমি নাজানো, যি BPF চৰকাৰক আপোনালোকে 17 বছৰ সহায় কৰি কৰি BPF একো দিব বিচৰা নাই, আমি মাটি দিব বিচাৰিছোঁ, আমি জীৱনৰ সুৰক্ষা দিব বিচাৰিছোঁ, আমি শান্তি দিব বিচাৰিছোঁ,
সেইটো যদি গ্ৰহণ নকৰে দ্বিতীয়বাৰৰ কাহানিও নাহে, মই লিখি দিম বিশ বছৰ আৰু দ্বিতীয় আমাৰ বিটিচি অঞ্চলত নাহে। যে নহওক সকলোকে আকৌ মই জোহাৰ যাচিলো, খুলুম নাই যাচি পাব পাই যে সেৱা সেৱা ৰেচন কাৰ্ড দিয়া দমকলা পাকি নাই নেনাঙা ইউ বি পি এফ ইউ পি পি এল বিজেপি জি এছ পি মাবা মাবি সাননে নাঙা, গাঁনি মন্থাইনি থাকাই খামানি মনে থাকাই গুজু আগাইব নাগেন। যাই হা রেশন কার্ড গিয়া গোখৈ রেশন কার্ড বানানালা বেমার আজার জায়গাব্লা যেন লিডারফোর খাতিয়াও আখাই রাশি বাংসিবাবো আখাই খোলা গান যায় আখাই খোলা হইবাবো লিডার থাকবো বহানিফ্রে পিসা হরনা হানে। বিনিখাইনে রেশন কার্ড থাকিবা নাম মানুষের গিদের বেমার যাইবা 5 লাখ টাকা নিথা ওরে অপারেশন বা নাম রেহাই মানে 5 লাখ ধেমালি নাতো যেন বছর বছর খামানি মাবাবো 5 লাখ খামাইনে হায়া। হাজার আপনি বছর বছর কাম করলেও হাজিরা করলেও বিজনেস করলেও 5 লাখ টাকা আমি ব্যাংকত রাখবই নারে সজনদা, কিন্তু আমার তো কি রেশন কার্ড দেখালে আপনি 5 লাখ টাকার ট্রিটমেন্ট পাই যাব। গতি খুলম নাই আর জহর যাচি পেলাই আগন্ত কালী পূজার শুভেচ্ছা যাচি মোট বক্তব্য মানে সামরিছ আর আপনার বিনম্রে অনুরোধ করছো মানে আপনার বিদায় লো। থ্যাংক ইউ।